মুহূৰ্তত কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো Midday 24ত কেইবিদিনমানৰ বৰষুণতে জলমগ্ন হ'ল গুৱাহাটী মহানগৰী কেইবাটাও অঞ্চল ইতিমধ্যে জলমগ্ন হৈছে নুনমাটিৰ বহুকেইটা এলেকাত কৃত্ৰিম বান পথৰ ওপৰেৰে বাগৰিছে পানীৰ ঢল পুৱাৰ ভাগত অহা বৰষুণত সৃষ্টি হৈছে কৃত্ৰিম বানত বুৰিল পাঞ্জাবাৰী ঘাটগাঁও ভিআইপি ৰোড নুনমাটি নেপালী চক ব্যাহত হৈছে স্বাভাৱিক জীৱন যাত্ৰা আমি দৃশ্য দেখুৱাইছো মাত্ৰ কেইবিদিনমানৰ বৰষুণ আৰু তাৰ পাছত গুৱাহাটী মহানগৰীৰ ইয়া পৰিৱেশ ঠাই ঠাই একাঠু এককাল পৰ্যন্ত পানী জমা হৈছে যাতায়াত সম্পূৰ্ণৰূপে ব্যাহত হৈছে কেইবাটাও অঞ্চল সম্পূৰ্ণৰূপে জলমগ্ন হৈছে নুনমাটিৰ বহুকেইটা এলেকা কৃত্ৰিম বানৰ কবলত পৰিছে আমি সেই দৃশ্যাংশ আপোনালোকক এই মুহূৰ্তত দেখুৱাইছো ঠাই বিশেষে একাঠু পৰ্যন্ত যেহেতু পানী আৰু এই সময়ছোৱাত যাতায়াতৰ ক্ষেত্ৰত যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে মহানগৰৰ বাসিন্দাসকল বিশেষকৈ পাঞ্জাবাৰী অঞ্চলটো হাটগাঁও ভিআইপি ৰোড নুনমাটি নেপালী চক হাতীগাঁও যিবোৰ ঠাইত আচলতে কম পৰিমাণৰ এজাক বৰষুণতে জলমগ্ন হয় সেইবোৰ অঞ্চলত দেখা গৈছে একাঠু পৰ্যন্ত পানীৰ ইতিমধ্যে জমা হৈছে যান বাহন পথৰ মাজত বিকল হৈ পৰিছে মটৰচাইকেল যাব নোৱাৰা এটা পৰিৱেশৰ সৃষ্টি হৈছে আৰু খোজকাঢ়ি তেওঁলোকে যাত্ৰা কৰিবলগীয়া হৈছে একাঠু পানীত পানী ফালি আগবাঢ়িবলগীয়া হৈছে এই লোকসকলে ধেমাজিত পুৱতি নিশা ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয় ট্ৰাকত খুন্দা মাৰি উফৰি পৰিল নম্বৰ প্লেটবিহীন চাৰিচকীয়া বাহন দুৰ্ঘটনাত পতিত হোৱা বাহনখনত আছিল তিনিগৰাকী আৰক্ষী ঘটনাত গুৰুতৰভাৱে আহত হৈছে তিনিওগৰাকী আৰু ততাতৈয়াকৈ চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় ধেমাজিত পুৱতি নিশা ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয় ট্ৰাকত খুন্দা মাৰি উফৰি পৰিল নম্বৰ প্লেটবিহীন এখন চাৰিচকীয়া বাহন দুৰ্ঘটনাত পতিত হোৱা বাহনখনত আছিল তিনিগৰাকী আৰক্ষী ঘটনাত গুৰুতৰভাৱে আহত হয় তিনিওগৰাকী আহত কেইগৰাকীক ততাতৈয়াকৈ চিকিৎসালয়ত ভৰ্তি কৰা হয় এফালে গোলাঘাটৰ লুৰুকিহাটতো ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হয় টেংকাৰে মহতিয়াই নিলে এজন বাইক আৰোহী গুৰুতৰভাৱে আহত মৰঙী চাৰিআলিৰ বিমান ঠাকুৰ সংকটজনক অৱস্থাত গোলাঘাটৰ কুশল অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় ৩৯ নং ৰাষ্ট্ৰীয় ঘাইপথত এই ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হয় গোলাঘাটৰ লুৰুকিহাটত এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হয় দৃশ্য দেখুৱাইছো টেংকাৰে মহতিয়াই নিলে এজন বাইক আৰোহী গুৰুতৰভাৱে আহত মৰঙী চাৰিআলিৰ বিমান ঠাকুৰ সংকটজনক অৱস্থাত গোলাঘাটৰ কুশল সামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় ৩৯ নং ৰাষ্ট্ৰীয় ঘাইপথত এই দুৰ্ঘটনা সংঘটিত হয় আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হ'বলগীয়া হৈছে খুদ আৰক্ষী অসম আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হৈছে ছত্তীশগড় আৰক্ষীৰ এটা দল এটা গোচৰ তদন্তৰ বাবে গুৱাহাটীলৈ আহিছিল ছত্তীশগড়ৰ দলটো ছত্তীশগড় ৰায়পুৰ আৰক্ষীৰ দলটোৱে বাহৰ পাতি আছিল গুৱাহাটীত এজন লোকক আটক কৰি ধন দাবী কৰিছিল এই দলটোৱে দাবী কৰা ধন আদায় নিদিয়া পৰ্যন্ত আবদ্ধ কৰি ৰাখিছিল লোকজনক দিছপুৰ আৰক্ষীয়ে তদন্ত কৰি উদ্ধাৰ কৰি আবদ্ধ লোকজনক ৰায়পুৰ আৰক্ষীৰ দলটোক গ্ৰেপ্তাৰ কৰিছে দিছপুৰ আৰক্ষীয়ে লোকজনৰ পৰা ৰায়পুৰ আৰক্ষীয়ে লোৱা ধন উদ্ধাৰ কৰিছে দিছপুৰ আৰক্ষীয়ে দিছপুৰ থানাৰ ছত্তীশগড় আৰক্ষীৰ দলটোক সোধা পোছা অব্যাহত ৰখা হৈছে ৰায়পুৰ আৰক্ষীৰ এটা দলক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে দিছপুৰ আৰক্ষীয়ে ছত্তীশগড়ৰ ৰায়পুৰ আৰক্ষীৰ দলটোৱে মহানগৰীৰ এজন লোকক ধন দাবী কৰিছিল গুৱাহাটীত বাহৰ পাতি আবদ্ধ কৰি ৰাখিছিল এই লোকজনক ইয়াৰ উপৰি মুকলি কৰি দিয়াৰ নামত বুজন পৰিমাণৰ ধন লৈছিল এই খবৰ লাভ কৰে দিছপুৰ আৰক্ষীয়ে তাৰ পাছতে অভিযান চলাই দিছপুৰ আৰক্ষীয়ে সেই ছত্তীশগড়ৰ ৰায়পুৰ আৰক্ষীৰ দলটোক কৰায়ত্ব কৰিবলৈ সক্ষম হৈছে কৰায়ত্ব কৰিছে আৰু বৰ্তমান সময়ছোৱাত দিছপুৰ আৰক্ষী থানাতে মাৰাথন জেৰা কৰি থকা হৈছে আৰক্ষীৰ হাততে গ্ৰেপ্তাৰ হ'বলগীয়া হৈছে খুদ আৰক্ষী অসম আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হৈছে ছত্তীশগড় আৰক্ষীৰ এটা দল এটা গোচৰৰ তদন্তৰ বাবে গুৱাহাটীলৈ আহিছিল ছত্তীশগড়ৰ এই দলটো ছত্তীশগড়ৰ ৰায়পুৰ আৰক্ষীৰ দলটোৱে বাহৰ পাতি আছিল গুৱাহাটীত এজন লোকক আটক কৰি ধন দাবী কৰিছিল এই দলটোৱে দাবী কৰা ধন আদায় নিদিয়া পৰ্যন্ত আবদ্ধ কৰি ৰাখিছিল লোকজনক দিছপুৰ আৰক্ষীয়ে তদন্ত কৰি উদ্ধাৰ কৰে লোকজনক আৰু ৰায়পুৰ আৰক্ষীয়ে দলটোক গ্ৰেপ্তাৰ কৰিছে দিছপুৰ আৰক্ষীয়ে লোকজনৰ পৰা ৰায়পুৰ আৰক্ষীয়ে লোৱা ধনো জব্দ কৰিবলৈ সক্ষম হৈছে
গাজিয়াবাদত বিধ্বংসী অগ্নিকাণ্ড ইন্দিৰাপুৰমৰ 15 মহলীয়া এপাৰ্টমেণ্টত অগ্নিকাণ্ড সংঘটিত হৈছে ভয়ংকৰ জুয়ে আগুৰি ধৰিছে এপাৰ্টমেণ্টৰ এটা অংশ এটা ফ্লেটৰ পৰা অগ্নিকাণ্ডৰ সূত্ৰপাত হয় আবদ্ধ লোকসকলক ততাতৈয়াকৈ উদ্ধাৰৰ ব্যৱস্থা কৰা হয় অগ্নিনিৰ্বাপক বাহিনীৰ দ্বাৰা জুই নুমুৱাৰ চেষ্টা ভয়ংকৰ অগ্নিকাণ্ডত এপাৰ্টমেণ্টত হাহাকাৰ অৱস্থাৰ সৃষ্টি হয় বৰ্তমানলৈ অহা নাই কোনো হতাহতৰ খবৰ আমি দৃশ্য দেখুৱাইছো ততাতৈয়াকৈ ঘটনাস্থলীত যেহেতু অগ্নিনিৰ্বাপক বাহিনী গৈ উপস্থিত হৈ জুই নিৰ্বাপন কৰাৰ চেষ্টা অব্যাহত ৰাখিছে গাজিয়াবাদত এই বিধ্বংসী অগ্নিকাণ্ড ইন্দিৰাপুৰমৰ 15 মহলীয়া এপাৰ্টমেণ্টত জুই লাগিছে ভয়ংকৰ জুই আগুৰি ধৰিছে এপাৰ্টমেণ্টৰ এটা অংশ এটা ফ্লেটৰ পৰা জুইৰ সূত্ৰপাত হয় মিনুদা আমেৰিকাৰ স্প্ৰিংফিল্ডত অবিশ্বাস্য শিলাবৃষ্টি হৈছে বেছবলৰ সমান শিল পৰিল স্প্ৰিংফিল্ডত ভয়ংকৰ শিলাবৃষ্টিত ক্ষতি হোৱাৰ বহু যান-বাহনৰ চাৰিচকীয়া বাহনৰ সন্মুখ অথবা পিছৰ গ্লাছ ভাঙি চূৰ্ণ বিচূৰ্ণ হয় শিলাবৃষ্টিত মঙলবাৰে বিয়লি চহৰখনত এই শিলাবৃষ্টি সংঘটিত হৈছে আমি দৃশ্য দেখুৱাইছোঁ বাহনৰ গ্লাছ পৰ্যন্ত ভাঙি গৈছে প্ৰকাণ্ড শিল আমেৰিকাৰ স্প্ৰিংফিল্ডত অবিশ্বাস্য শিলাবৃষ্টি হৈছে বেছবলৰ সমান শিল এনেধৰণে পৰিছে স্প্ৰিংফিল্ডত ভয়ংকৰ শিলাবৃষ্টিত ক্ষতিসাধন হৈছে বহু যান-বাহনৰ চাৰিচকীয়া বাহনৰ সন্মুখ অথবা পিছৰ গ্লাছ ভাঙি সম্পূৰ্ণৰূপে চূৰ্ণ বিচূৰ্ণ হৈছে এই শিলাবৃষ্টিত মঙলবাৰে বিয়লি চহৰখনত এই শিলাবৃষ্টি সংঘটিত হৈছে আমি আপোনালোকক এই মুহূৰ্তত এই দৃশ্যটো দেখুৱাইছোঁ বাহনৰ গ্লাছ পৰ্যন্ত ভাঙি গৈছে এই প্ৰচণ্ড শিলাবৃষ্টি Show you some hail damage here. হিমাচল প্ৰদেশত প্ৰচণ্ড হিমস্খলন সংঘটিত হৈছে ৰাজ্যখনৰ লাখুলতে হিমস্খলন সংঘটিত হৈছে কেইবাটাও বন্দী হিমস্খলনৰ ভয়ংকৰ দৃশ্য কিছুদিন ধৰি এলেকাটোত অব্যাহত আছে হিমস্খলন প্ৰচণ্ড তুষাৰপাতৰ ফলত হিমাচলত জমা হৈছে বৰফ ঠায়ে ঠায়ে তুষাৰপাতৰ সমানে হৈছে হিমস্খলনৰ বাবে সাৱধান কৰি দিয়া হৈছে পৰ্যটকসকলকো হিমস্খলনত পথ বন্ধ হৈ পৰাত ব্যাহত হৈছে যোগাযোগ ব্যৱস্থা আমি দৃশ্য আপোনালোকক এই মুহূৰ্তত দেখুৱাই গৈছোঁ হিমাচল প্ৰদেশত প্ৰচণ্ড হিমস্খলন সংঘটিত হৈছে ৰাজ্যখনৰ লাখুলতে হিমস্খলন কেইবাটাও বন্দী হৈছে হিমস্খলনৰ ভয়ংকৰ দৃশ্য কিছুদিন ধৰি এলেকাটোত অব্যাহত আছে হিমস্খলন প্ৰচণ্ড তুষাৰপাতৰ ফলত হিমাচলত জমা হৈছে বৰফ ঠায়ে ঠায়ে তুষাৰপাতৰ সমানে হৈছে হিমস্খলন আৰু হিমস্খলনৰ বাবে সাৱধান কৰি দিয়া হৈছে পৰ্যটকসকলক যোৰহাটত আৰক্ষী আৰু জিএছটি বিভাগৰ অভিযান এখন কণ্টেইনাৰৰ পৰা জব্দ কৰা হৈছে বুজন পৰিবাৰৰ গুটখা এটা গুদামত নমাই থকা অৱস্থাত জব্দ কৰা হৈছে এই গুটখাখিনি গুৱাহাটীৰ পৰা যোৰহাটলৈ দিয়া হৈছিল এই গুটখা যোৰহাটত কৰ ফাঁকিৰে গুটখাৰ ব্যৱসায় অসাধু চক্ৰৰ ৰাঠি ট্ৰেডিং নামৰ ব্যৱসায়িক প্ৰতিষ্ঠানখনে সৰবৰাহ কৰিছিল এই গুটখা কঢ়িয়াই নিয়া গুটখাৰ নথিপত্ৰ নথকাৰ কথা স্বীকাৰ কৰিছে কণ্টেইনাৰখনৰ চালকে हाँ गुटका चालान है क्या? चालान नहीं है सर नहीं चला वो आरटी वाला गोडाउन हम लोग डीटीओ से लेकर आए हैं बाकी यहाँ कौन सा गोडाउन है वो हमको खुद नहीं मालूम हम तो रोड पर गाड़ी खड़ा किए हुए हैं वहाँ से गाड़ी खाली कर हाँ सामान नमाया हुआ है बीच पर अब ठेला पर उतार के लेकर आए ना सर अब ठेला पर से कहाँ आप गली में लेकर आया था वो हम नहीं देखे हुआ उनका गोडाउन वो गाड़ी से ठेला से ले हाँ ठेला से लेकर आया लेबर लाया लेबर को वही तो बाहर में रखा था जहाँ साहब की गाड़ी खड़ा है उस जगह में गुटखा भर्ती এখন ট্ৰাক মানে তেনেকুৱা কণ্টেইনাৰ দেখা পালে তাৰপিছত তেওঁলোকে ড্ৰাইভাৰৰ লগত যিটো পইচা তেওঁ ল'ব লাগে ড্ৰাইভাৰ পইচাটো খোজাত ড্ৰাইভাৰে মানে 100 টকা বিচাৰিছিলে ড্ৰাইভাৰে পইচাটো নিদিওঁ বুলি ক'লে কিবা তেনেকৈ মানে বাক বিতণ্ডা হ'ল বাক বিতণ্ডা হোৱাৰ পিছত আমাৰ সতীৰ্থজনে ক'লে আপোনাৰ ইয়াত কি আছে বোলে গুটখা আনিছোঁ বোলে আপোনালোকৰ কিবা নথিপত্ৰ কাগজ সঁচা কথা ক'বলৈ গ'লে আমাৰ সংগঠনে গুটখা জাতীয় বা অন্য এনেকুৱা কিবা অবৈধ বস্তু ধৰা আমাৰ কোনো তেনেকুৱা কোনো আমাৰ নিৰ্দেশনা নাই যদিও আমি লক্ষ্য কৰিছোঁ যে যোৰহাট নগৰত অবাধে কিছুমান এনেকুৱা গুটখা জাতীয় সামগ্ৰী ৰমৰমীয়া বেহা চলি আছে
তাৰপৰা ড্ৰাইভাৰৰ লগত আমি আহিছিলোঁ সেই সময়তে আমাক খবৰ দিয়া মতে চালকজনৰ লগত আমি কথা পাতিছিলোঁ। চালকজনক সুধিলোঁ আপোনালোকৰ ইয়াত নথি পত্ৰ কিবা আছেনে? তেওঁ ক'লে যে মোৰ লগত একো নাই বোলে, বাবুৰ লগত আছে। বোলো আপুনি গুৱাহাটীৰ পৰা যোৰহাট 350 কিলোমিটাৰ আপুনি পাৰ হৈ আহিছে, কেইবাখনো টোল গেট পাৰ হৈ আহিছে আপুনি, ঠিক তেনেদৰে হয়তো কোনো কোনো জেগাত আপুনি চেকিঙো পাইছে। এনেখিনি বস্তু 20 লক্ষাধিক টকাৰ মাল আছে ইয়াত, মানে 40 বস্তামান মাল আছে তাত, 40,000কে মানে 20 লক্ষাধিকটো হ'বই, 50 বস্তা আছে বুলি ক'লে 40,000কে। হয়, ইমানখিনি টকা লৈ আহিছে যোৰহাটৰ নিচিনা এটা জেগাত, অসমৰ 350 কিলোমিটাৰ পাৰ হৈ আছে আপুনি চাওক। অসম চৰকাৰে, ৰাজ্য চৰকাৰে GST নিচিনা কিছুমান এনেকুৱা বিয়াগুম বিভাগ ৰাখিছে, তেওঁলোকৰ কাম্য আজি এনেকৈ বহু অবৈধ গুটখাই হওক বা তেনেকৈ অন্য কোনো জাতীয় বস্তুৱেই হওক থানাৰ পৰা থানা তেওঁলোকে পাৰ হৈ আহি আছে নিৰ্বিঘ্নে। তাৰমানে কি আমি বুজিম নেকি যে তেওঁলোকৰ কাৰোবাৰ লগত বুজাবুজি আছে নেকি? পুনৰ বিতৰ্কত ৰিয়ান পৰাগ। ড্ৰেছিং ৰুমত ই-চিগাৰেট সেৱনৰ অভিযোগ ৰিয়ানৰ বিৰুদ্ধে। পঞ্জাৱ কিংছৰ বিৰুদ্ধে খেল চলি থকাৰ সময়ত এই ঘটনা সংঘটিত হয়। কেমেৰাত বাৰে বাৰে আবদ্ধ হ'ল ৰিয়ানৰ ই-চিগাৰেট সেৱনৰ এই দৃশ্যটো। ক্ৰিকেটাৰগৰাকীৰ এই কাণ্ডক লৈ সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ। ভাৰতত নিষিদ্ধ ই-চিগাৰেট সেৱনক লৈ বিতৰ্কৰ সৃষ্টি হৈছে। আমি সেই বিশেষ ফটোগ্ৰাফছখন দেখুৱাইছোঁ এই মুহূৰ্তত। পুনৰ বিতৰ্কত সোমাই পৰিছে এইবাৰ ৰিয়ান পৰাগ। ড্ৰেছিং ৰুমত ই-চিগাৰেট সেৱনৰ অভিযোগ ৰিয়ানৰ বিৰুদ্ধে। পঞ্জাৱ কিংছৰ বিৰুদ্ধে খেল চলি থকাৰ সময়ত এই ঘটনা সংঘটিত হয়। কেমেৰাত বাৰে বাৰে আবদ্ধ হ'ল ৰিয়ানৰ ই-চিগাৰেট সেৱনৰ এই দৃশ্য। ক্ৰিকেটাৰগৰাকীৰ এই কাণ্ডক লৈ সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ। ভাৰতত নিষিদ্ধ ই-চিগাৰেট সেৱনক লৈ বিতৰ্কৰ সৃষ্টি হৈছে। অৱশেষত মুখ খুলিলে ভাৱনা শৰ্মাই। শ্বিলঙলৈ নিজে গৈছিল ভাৱনা, কোনেও ভাৱনাক লৈ যোৱা নাছিল বুলি উল্লেখ কৰিছে। সামাজিক মাধ্যমত মুখ খুলিছে ভাৱনাই। প্ৰেমিকে নিহাৰজ্যোতি শৰ্মাৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ ভাৱনাৰ। প্ৰেমিকে মানসিক নিৰ্যাতন চলাইছিল ভাৱনাক, ব্যক্তিগত ফটো ভাইৰেল কৰাৰো ভাবুকি দিছিল। ইয়াৰ উপৰি মাতৃলৈ দিয়া মেছেজো সঁচা নাছিল বুলি উল্লেখ কৰিছে ভাৱনাই। 2 বছৰে নিহাৰৰ সৈতে প্ৰেমৰ সম্পৰ্কত আছিল ভাৱনা। ভাৱনাৰ পৰিয়ালৰ ক্ষতি কৰাৰো ভাবুকি দিছিল নিহাৰজ্যোতিয়ে। মানসিক চাপৰ বাবে অপহৰণৰ নাটক ৰচিছিল ভাৱনাই, এই কথা উল্লেখ কৰিছে খুদ ভাৱনা। 24 এপ্ৰিলৰ দিনা মই নিজে ঘৰৰ পৰা ওলাই গৈছিলোঁ। মোক কোনেও লৈ যোৱা নাছিল, মোক কোনেও জোৰ কৰা নাছিলে আৰু এইটোত কোনো তৃতীয় ব্যক্তি জড়িত নাছিল। মই মোৰ মাক যি মেছেজ পঠাইছিলোঁ যে মই বিপদত আছোঁ আৰু মোক ক'ৰবাত লৈ গৈছে, সেইটো সঁচা নাছিল। মই সেই সময়ত বহুত মানসিক চাপত আছিলোঁ আৰু মই মোৰ মা দেউতাক মোৰ মানসিক অৱস্থাটোৰ বিষয়ে অনুভৱ কৰাব খোজা নাছিলোঁ। 2 বছৰৰ পৰা মই নিহাৰজ্যোতি শৰ্মাৰ সৈতে এটা সম্পৰ্কত আছিলোঁ। এই সম্পৰ্কটো দুয়োপক্ষৰ পৰিয়ালেও জানিছিল, কিন্তু সময়ৰ লগে লগে মই বহুত চাপ, ভয় আৰু ধমকি অনুভৱ কৰিছিলোঁ। মোক কোৱা হৈছিল যে যদি মই সম্পৰ্কটো এৰি দিওঁ তেন্তে মোৰ ব্যক্তিগত ফটো আৰু ভিডিঅ'বোৰ জনসমাজত প্ৰকাশ কৰা হ'ব। লগতে মোক এইটোও কোৱা হৈছিল যে মোৰ বা মোৰ পৰিয়ালৰ ক্ষতি কৰিব। এই সকলোবোৰৰ বাবে মই বহুত দিন ধৰি ভয় আৰু চাপত আছিলোঁ। মই এইবোৰ কথা কাকো ক'ব পৰা নাছিলোঁ। 24 এপ্ৰিলত মই যি পদক্ষেপ লৈছিলোঁ সেইটো এই দীঘলীয়া সময় ধৰি জমা হোৱা ভয় আৰু মানসিক চাপৰ ফল আছিল। ধুবুৰীৰ ফকীৰগঞ্জৰ ধাপানপাৰাত খহনীয়াৰ কালৰূপ। ভয়ংকৰ খহনীয়াৰ ফলত আতংকিত হৈ পৰিছে নৈপৰীয়া লোকসকল। বিধ্বংসী খহনীয়াত নৈত জাহ যায় বিঘাই বিঘাই কৃষিভূমি। নৈৰ বুকুত জাহ গৈছে এটি পকী পথো। ভাবুকি আহিছে বহুকেইখন গাঁও, স্থানীয় বজাৰলৈ। খহনীয়া প্ৰতিৰোধৰ ক্ষেত্ৰত চৰকাৰে ব্যৱস্থা নোলোৱাৰো অভিযোগ উত্থাপন কৰিছে অঞ্চলবাসীয়ে। পরিস্থিতি খারাপ, বহুত হাজার হাজার মাটি ভেঙে গেতাইছে, হাজার হাজার মাটি চলে গেতাইছে। এখন আমরা যাওয়ার আঙ্গর উপায় নাই। এখন কোন জায়গায় যামু সেটাও ভাবতে পারি না। সামনে তো মেঘালয়, যাওয়ার অঞ্চলটা সারা অঞ্চলটা ভাঙ্গিয়া শেষ হয়ে গেল। এখন আমাদের কোনো পরিস্থিতি নাই, কিবা এটা কেউ তো করেই না। এখন দেশে ভয়ঙ্কর মানে বহুত ভাঙ্গিছে, তাত ভাঙ্গি বহুত বেছি কি ভাঙি আছে, বেশি কই ভাঙ্গি আছে, রাতিপুৱা ভাঙ্গিছে, চাওক না আপোনালোক চাই আছে কেনেকে ভাঙি আছে, চব ভাঙ্গি আছে, কতে ভাঙি আছে, কেনেকা ভাঙ্গি আছে। এতিয়া চৰকাৰে কেতিয়া কাম কৰে জানা, যেতিয়া পানীটো অভাৰ হৈ যায় পুৰা, তেতিয়া মানে জিঅ' বেগ পেলায়। জিঅ' বেগ পেলাই লগে লগে ভাঙি যায়। তেতিয়া কোনো কাম নাই। পইচা যিখিনি আহে যাৰ হাতত পৰে সি খাই দিয়ে।
বাকি একো কাম নকৰে আছে চৰকাৰটো কাম নকৰে দুৰ্নীতি ৰাজ্যিক মুখ্য নিৰ্বাচনী বিষয়াৰ সংবাদমেল সম্বোধন জনতা ভৱনত সংবাদমেল সম্বোধন কৰিছে আৰু এই মুহূৰ্তত পোনপটীয়াকৈ আপোনালোকক লৈ গৈছো সংবাদমেললৈ In fact, it was the highest voter turnout for the state of Assam so far in the single phase election. Just to reiterate, we had around 2,50,54,463 voters in the voter list, which was frozen on the last date of nomination. That is on 23rd of March. It was frozen on 23rd March, and out of them, there were PWD electors which were more than 2 lakhs. There were 85 plus electors which were more than 1 lakh, and there were 100 plus electors which were around 2,466. As on 23rd March, some of them might have left for the heavenly abode maybe by this time, those who were 100 plus or 85 plus. But at that time, there were these numbers. We had service voters, that means members in the armed forces of the union or the state who are serving outside the state, 63,423, who also participated in this democratic process. Aru eta number ma kobo bisaru je hoday ami মানে জেনজি বুলি কৈ থাকো আছে কি নাই বুলি নাজানো মই কিন্তু জেনজি বুলি যে আমি কৈ থাকো 18 to 19 years 6,42,000 and 20 to 29 years মানে যদি মই 18 to 29 বুলি জেনজি বুলি ভাবি লওঁ তো 20 to 29 years were 66,68,000. So from 18 to 29 যদি মই এজ গ্ৰুপটো চাবলৈ যাওঁ so the number of voters were almost 73 lakhs. Out of 2,50 lakh voters, 73 lakhs voters are in the age group of 18 to 29, right? 18 to 29 taken together. We had 31,490 polling stations, including the auxiliary which were created, and there were urban polling stations 3,775, rural polling stations 27,715, and the polling station locations were 19,585. That means there were many polling station locations with multiple polling stations where we went for poll. The highlights of the entire poll process was that we were able to convince our PWD employees, persons with differential ability, GMR employees. They came forward and they set up 15 numbers of polling stations, 15. So অসমত আমি 15টা polling station আমি PWD managed polling station মানে তাত গোটেই ষ্টাফটো PWD আছিলে আমাৰ যি একটা polling station set up কৰিলে. There were women managed polling stations 4021 which were exclusively women managed polling stations throughout the state of Assam. There were 126 model polling stations, and as you know that there were 722 candidates who were in fray during the poll process. Just applying voter turnout, that was just related to electoral data, just to give you a perspective. Ki ami jetia rajya mane pololoi goise ami ki electoral base to loi keneko ami pololoi goisu. Now let us come to the actual poll. In the last 5 assembly elections, I am just trying to give you the figures of last 5 assembly elections. We'll share with you this data, don't worry. In 2001, the voter turnout ratio was only 75.16%. In 2006, it was 75.72%, state average. In 2011, it became 76.05, minor increase. In 2016, it jumped 84.64. Then in 2021, maybe some post-COVID effect, it came down to 82.02. Similarly, if I see the voter turnout ratio in the Lok Sabha elections, in the last 5 Lok Sabha elections, in 2004 it was only 69%. In 2009 it was again 69.58%. In 2014 it was 80.13. So it jumped in 2014. In 2019 it became 81.55. And in 2024 it was 81.56. So it remained around 81% over the last 82% over the last decade. Now this time it has jumped, and as we all know that it has jumped to almost nearing 86%. Now I will just like to highlight
the 5 districts which had the highest voting percentage, district as well as constituencies I will spell out. The 5 districts with the highest voting percentage in these elections, South Salmara was having a voting percentage of 95.6%. Dhubri district, cumulatively, their 5 constituencies had a voting percentage of 95.21%. Barpeta district had a voting percentage of 93.32%. Golpara again very similar, 93.27%, and Bongaigaon district had 92.77%. District as a whole. And the lowest voter turnout ratio, the lowest 5 districts, Kamrup Metro tops the list with urban apathy maybe, I don't know, 77.51%. The lowest voter turnout combining all the metro 5 constituencies. Tinsukia district 79.36%. Dhemaji 79.74%, Karbi Anglong 80.09% and Jorhat 80.61%. These were the lowest 5 VTR districts. But if I come to constituencies, the ratio is further spectacular. The 5 assembly constituencies with highest voter turnout ratio, the highest voting percentage was in 9 Bir Singh Jarua LAC. It was 96.54%. In Jaleshwar, that is under Golpara, 96.28%. In Gauripur, again under Dhubri, 96.07%. In Siri Jangram, it was 95.82% in Bongaigaon district. In Mankachar, it was 95.61% LAC percentage. Then in 5 LACs with lowest voter turnout ratio, the lowest voter turnout ratio was in New Guwahati, 72.37%. Then followed by Dispur, 75.04%, followed by Guwahati Central, 76.07%, followed by Tinsukia, 78.12%, and followed by Difu LAC, 78.18%. तो আমি যদি চাবলৈ যাওঁ কি অসমৰ যে 5টা অক্টকে যে কম মানে ভোটিং পার্সেন্টেজ হইছে 5টা LAC তার মাজৰ পৰা 3টা আমাৰ কামৰূপ মেট্ৰ জিলাৰে 3টা কনস্টিটুৱেন্সি না পোলিং হৈ গল এতিয়া আমি একটু পৰ্যায়লৈ আহিলো আপোনালোকে জানে এতিয়া আমি we have been keeping a very strict guard on the strong rooms with proper CCTV coverage where the agents of the all the candidates candidate agent তেওঁলোকে CCTV ফুটেজ সন্মুখে বহি আছে আৰু candidate বা election agent যদি তেওঁলোকে মাঝে মাঝে যায় strong room or দরজা তো চাব ইচ্ছা কৰে then there is a provision where the RO or the ARO takes them on tour আৰু তেওঁলোকক যায় এই বস্তুটো দেখুৱায়. In fact, I had also personally toured when the strong rooms were being set up all 35 districts of Assam except Majuli and all 34 except Majuli and in the recent past I have already visited 11 districts where I have personally seen the counting arrangements. I am supposed to see 10 as per the guidelines, but I have already visited 11 and I am visiting 4-5 more over the next 3 days, especially the sensitive districts. So I am visiting those districts. The total number of counting centers, यदि मैं कोबोले जाऊँ, the counting districts are 35. So counting is being held in 35 district headquarters. So no counting in subdivision. आप लोगों के जाने हमें DOT subdivision पूरा उठाए दिसो after the parliament election. So counting is being done at district headquarters, but there are 40 counting centers. माने the कोकराझार, तिनसुकिया और जोरहाट जिला দুটা কাউন্টিং সেন্টার আছে মানে এটা স্কুলতে বা এটা ইনস্টিটিউশনতে তেওঁলোকে গোটেইখিনি LAC তার স্ট্রং রুম তার ইভিএম কাউন্টিং রুম তার পোস্টাল ব্যালট কাউন্টিং রুম আপোনালোকে জানে এতিয়া পৰা পোস্টাল ব্যালট মানে লাস্ট 2 ইলেকশন পৰা বহুত ইম্পর্টেন্ট হৈ পৰিছে স্পেশালি নতুন গাইডলাইন পিছত যেতিয়া পোস্টাল ফেসিলিটেশন সেন্টার পোস্টাল ভোটিং সেন্টার হোম ভোটিং হেকেটা তেতিয়া পোস্টাল ব্যালট বহুত বেছি আহি যায় হেতু কাৰণে পোস্টাল ব্যালট হ্যাজ টু বি কাউন্টেড সেপারেটলি ইন আ সেপারেট হল সো হেকেটা বস্তু কাৰণে in Kokrajhar, Tinsukia and Jorhat, তেওঁলোকে দুটা institution বাসিছে while in Nagaon there are 3 institutions, government boys, government girls and এটা Dawson school কি বা এটা আছে মই যোৱাকালি ভিজিট কৰিছো Nagaon তো মানে তাৰ 3টা institution য'ত তেওঁলোকৰ 7টা LAC spread out আছে. So there are 40 counting centers. Election Commission has deployed 126 counting observers. মানে प्रत्येक assembly constituency কাৰণে এজন IAS officer from a different state
মানে AIS অফিচাৰো কেডাৰো অক্ষম নহয়, হোমষ্টেটো অক্ষম নহয়। তেনেকুৱা IAS অফিচাৰ 126টা জন অফিচাৰ বেলেগ বেলেগ ৰাজ্যৰ পৰা অলৰেডি ডেপুট কৰিছে। And observers are landing in Assam either on first evening or on second morning as per the schedule given by the Election Commission. So observer के जोन प्रत्येक समष्टि কাৰণে এজন observer থাকিব counting process so that counting is neutral and goes as per the guidelines. তাৰপিছত we are engaging almost 5,981 counting officials for the counting across the state, almost near to 6,000, 5,981 counting officials. We are engaging 2,348 micro observers, মানে central government employees. प्रत्येक टेबলত এজন central government employee থাকিব as micro observer to keep a watch on the counting officials, so that কোনো counting official either inadvertently or knowingly ভুল কৰিব নোৱাৰে। তেওঁলোকে চকু ৰাখিব, তেওঁলোকে গোটেই বস্তুটো যেতি ৰিজাল্টটো ওলাব, কি টেবুলেশ্যন হৈছে, টেবুলেশ্যন টেবলত থাকিব, তেওঁলোকে আৰু টেবলত থাকিব। এভৰি টেবল দেৰ উইল বি এ মাইক্ৰ' অবজাৰ্ভাৰ, a central government employee who will keep a watch on the entire counting process and will report to the observer regarding the fairness of counting at each table. 2348. Then if I come to the security arrangements, we have already deployed 25 companies of CAPF for the strong room guarding as per the guidelines given by the Election Commission. These companies are there since 9th April. মানে polling পিছৰ পৰা তেওঁলোকে তাতে আছেই আৰু এইটো নতুন নহয়, তেওঁলোকে থাকিবই till we after counting, next day after counting, when we shift the machines to the EVM warehouse. Then there are almost 13 companies and one platoon of state armed police, which is in the second cordon. Innermost cordon to whole CAPF, second cordon whole state armed police, which is permanently deployed since the poll day, 9th April pisot, teloke tat ase. Then for strong room locations, we are tomorrow on 4th engaging 800 unarmed police personnel also, who will keep a close watch in plain clothes at the strong room locations. Apart from this, we are engaging 2 companies of CRPF, especially in metro, for static duty. 93 companies of Assam SAP are already deployed in the districts. They are for taking care of any post counting if there is some issue in any district, to take care of this. And 85 number of assault group commandos have also been deployed in various locations as per the sensitivity to handle any situation. The guidelines from the commission are that post counting, through you I will like to request the political parties and the candidates, we will also issue an advisory to the we've asked the DCs in fact to issue an advisory to the candidates. The DCs will be holding a meeting with the candidates on first. Post counting, the victory processions or such type of gatherings should be regulated or restricted, so that there are no unnecessary clashes between different factions or political parties. So there is a guideline from the commission which we are sharing with the DOs, and the DOs and SSPs, we are asking them to talk to the national and state parties, representatives and the candidates at the district level regarding this, because commission expects that though there will be celebrations by those who will win, but it should be regulated and restricted so that there are no unnecessary clashes and there are no law and order situations which may be created. But again, Assam police is prepared, the entire local police will be available with sufficient strength. The DGP will have a separate meeting with the SSPs, maybe on the video conference regarding this, to make sure that there is no post counting violence in the state. Regarding postal ballot, so far regarding up to the date of poll, P-1 day before the day, 1 day before the day of poll, you know that home voting stops 1 day before the date, PVC stops 2 days before the date, and PFC also stops P-1 day.
So up to that point of time, in the entire state, 1,19,463 postal ballots were casted. 1,19,119,463 electors had exercised their franchise through postal ballot in the PFCs, PVCs and home voting. तार पिছত होम वोटिंगो न হয় পিভিচিও ন হয় পিএফচিও ন হয় মাত্ৰ এতিয়া আমাৰ 4 তাৰিখলৈ পুৱা up to 7:59 AM whatever we will receive from the postal department from service voters কাৰণ আপোনালোকে জানে পোস্টাল ব্যালট আজি ডেটত মানে বাই পোস্ট খালি সার্ভিস ভোটাৰৰে আহে বাকি কাৰো মানে নামে পোস্টাল ব্যালট কিন্তু বাই পোস্ট না আহে এটো আমি আইদার পিএফসি অর পিভিসি নহলে হোম ভোটিং নামে পোস্টাল ব্যালট था সো হেকেটা নম্বৰ ফ্রিজ হৈ গল অলরেডি হে নম্বৰটো আমি আগতো প্ৰেছক দিছো আমি কমিশনক তো পঠাইছো এন্ড just to give you an idea কি মানে almost 83,000 মানুহ ইয়াৰ মাজত আছিল যি আমাৰ ইলেকশন ডিউটি অফিচিয়ালস more than 26,000 were senior citizens of 85 plus age জি কেজন হোম ভোটিং ইউজ কৰিছে and around 700 were voters in essential services জি একটা ফ্যাসিলিটি ইউজ কৰিছে সো সার্ভিস ভোটার নম্বৰটো আমি ডেইলি চেঞ্জ হৈ আছে কাৰণ ডেইলি ডিস্ট্রিক্টে মানে নিজৰ অফিসত এই বস্তুটো পাই আছে সো whatever they receive they have a fixed system of calling the contesting candidates or their agents every day in the evening কাৰণ তেওঁলোকে ইভিনিংত জি পায় ইভিনিং লৈ তেওঁলোকে ক্যান্ডিডেট সন্মুখে এই বস্তুটো দেখুৱায় কি একেটা আহিছে এইটো সমষ্টিৰ আৰু তেওঁলোকে পোস্টাল ব্যালটৰ স্ট্ৰং রুম খোলে তাতে থৈ আকু বন্ধ কৰে আকু সিল কৰে so this is a daily activity which is going on in the field so the figures regarding service voters can be finalized only just a minute before the start of counting কারণ তেতিয়ালৈ আমি রিসিভ কৰিব পাৰো আৰু these figures are changing on a daily basis which is being informed to the contesting candidates at the district level aru just if that thing is of importance to you mane we had a cumulative seizure of around 114.43 crores 114.43 koti ami during elections mane various enforcement agencies mane whether it was in form of cash or liquor or drugs or precious metal or other freebie items ami e bostu tu dhorisu during the election process and the last thing is that training in the districts is going on today and tomorrow regarding the counting officials and we are also doing a centralized from election commission software training mane ei je result trends mane so ekta bostu ma kobo bicharu ki the single source of truth is the results.eci.gov.in tate mane jeneko ami ebar presiding officer appot ami palu ki presiding officer ji data bhoray ase রাইজে বস্তুটো ট্রেন্ডটো দেখা পাই আছে right so directly from the presiding officer similarly whatever data will be entered in encore software from the counting center will be visible to the মানে এই ট্রেন্ডস to visible hobo মানে রাইজক on results.eci.gov.in আৰু that will be the single source of truth তারও ট্রেনিং আমি 1 তারিখে আমার রিটার্নিং অফিসার এআরও আৰু তেওঁলোকৰ যে আইটি স্টাফ অনলাইন ট্রেনিং আমি virtual training to korai aso on the demo server mane amak demo eta link dise election commission so we are totally geared up in providing training to our people 25 tarikhe ami joa 25 tarikhe ami more than 200 of our officers DCs election officers returning officers ami telogok training korinu yate physically mati ani and now they are disseminating the same training to their counting staff on different dates somebody started yesterday somebody is doing today and tomorrow so eketa gote bastu training to hobo and then the state is geared up for declaring the results on time by maybe trends you will definitely come to know by afternoon but final declaration in some places may take by 4th late evening because this time the guidelines are that if in some places the presiding officer jodi dhorilok mock poll to clear kora nai বা ভিভিপ্যাট পুরা মক পোল স্লিপ তো উলাই দিয়া নাই কিন্তু হেরিত আছে দেন উই হ্যাভ
আহিছোঁ পৰৱৰ্তী খবৰৰ মাজলৈ আৰ্থিক সমস্যাকো দেউচি চেপনৰ অনিমেষ মুৰ্হাৰ সফলতা এইচএছৰ চূড়ান্ত পৰীক্ষাত 5টাকৈ বিষয়ত লেটাৰ নম্বৰ লাভ কৰিছে অনিমেষে 83.16% নম্বৰ লাভেৰে এইচএছত উত্তীৰ্ণ হৈছে মেধাৱী ছাত্ৰজন বাগানত পাত তুলি পঢ়াৰ খৰচ উলিয়াই নাহৰতলীৰ অনিমেষ মুৰ্হাই ভৱিষ্যতে এজন শিক্ষক হোৱাৰ সপোন অনিমেষ মুৰ্হাৰ কথাকো ছিনিয়ৰ ছেকেণ্ডাৰী কলেজৰ পৰা অৱতীৰ্ণ হৈছিল পৰীক্ষাত পিতা প্ৰয়াত বধু মুৰ্হা আৰু মাতৃ মৃদুলা মুৰ্হাৰ পুত্ৰ হৈছে অনিমেষ পিতৃহাৰা ছাত্ৰজনে বাগানত পাত তুলি পঢ়াৰ খৰচ উলিয়াই লৈছিল মাতৃও দিন হাজিৰা কৰি পুত্ৰ পঢ়ুৱাইছিল অনিমেষ মুৰ্হাৰ সফলতাত উৎফুল্লিত হৈছে মাতৃ মৃদুলা মুৰ্হা নাম শ্ৰী অনিমেষ মুৰা গাঁও নাহৰতলীত আৰু মই পাটচাকু ছিনিয়ৰ ছেকেণ্ডাৰী কলেজৰ পৰা এইবাৰ উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত প্ৰায় 83.16%ৰে 5টা বিষয়ত লেটাৰসহ লৈ উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছিলোঁ ইয়াৰ পিছত মোৰ সপোন আছে সবৰে সপোন থাকে মোৰ শিক্ষক হ'বলৈ মোৰ মন ঘৰত মোৰ মা মৃদুলা মুৰা আৰু মোৰ দেউতা স্বৰ্গীয় প্ৰায় 7 বছৰ হ'ল বধু মুৰা আৰু মোৰ বাইদেউ এজনী আছে তেওঁৰ নাম হৈছে প্লাবিতা মুৰা মায়ে দিন হাজিৰা কৰে দিন হাজিৰা কৰি আমাৰ ঘৰখন চলায় আমি হয়তো কেতিয়াবা চাউল বা ভাত শাক খাবলৈ আমাৰ কেতিয়াবা পইচা নহয় কেতিয়াবা আমি কলেজলৈ যাওঁ কিন্তু কলেজলৈ যাওঁতে আমাৰ যিহেতু প্ৰয়োজনীয় সামগ্ৰী কিতাপ কলম জোতা চেণ্ডেল কাপোৰ ইত্যাদিবোৰ কিনিবলৈ আমাৰ সক্ষম নহৈছিল কেতিয়াবা হয়তো আনকো খুজিবলগীয়া হৈছিল এনেকুৱা হৈছিল আৰু কেতিয়াবা আমি মাৰ লগতো কেতিয়াবা মই বাই যিহেতু আছে বায়ো যিহেতু সংগ্ৰাম কৰিছিলে লগতে মই কৰিছিলোঁ মায়ে বাগানলৈ যায় কিন্তু আমি কলেজৰ পৰা আহি বা স্কুলৰ পৰা আগতে আহি পিনি মাৰ লগতে দিন হাজিৰা কৰোঁগৈ সহায় কৰি দিওঁগৈ আকৌ কেতিয়াবা যদি আমাৰ কলেজ বন্ধ থাকে তেতিয়া সেই সময়ত আমি উত্তীৰ্ণ হৈছে 5খন লেটাৰসহ 93% পায় তাৰ বাবে মই বহুত আনন্দিত মোৰ জীৱনত বহুতো সংগ্ৰাম কৰিছিলোঁ এই সংগ্ৰাম কৰাৰ অন্তৰালত মোৰ সন্তানটোৱে আজি তাৰ ফলাফল দেখাবলৈ সক্ষম হ'ল মোৰ লগতে শিক্ষাগুৰুসকলৰ অৱদান আছিল তেওঁলোকে বহুত সহায় সাৰথি কৰিছিল আনকি টকা পইচা অভাৱ অনাটন হ'লেও সন্তানক মাতি তই চিন্তা নকৰিবি আমি আছোঁ তেনেকৈ সহায় কৰিছিলে তেখেতসকলে তেওঁলোকৰ অৱদান নোহোৱা হ'লে হয়তো মোৰ সন্তানক মই আগবাঢ়ি যাব নোৱাৰিলোহেঁতেন দিন হাজিৰা কৰি মোৰ পৰিয়ালটো মই চলাত বহুত কষ্ট অনুভৱ কৰিছিলোঁ বহুত দুখ অনুভৱ কৰিছিলোঁ কিন্তু সন্তানক মই কেতিয়াও পোৱা নাছিলোঁ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ত তৰা গোচৰ সন্দৰ্ভত শুনানিৰ অন্তত উচ্চতম ন্যায়ালয়ৰ দুজনীয়া বিচাৰপীঠৰ বিশেষ নিৰ্দেশ ঘৃণাসূচক মন্তব্যক লৈ পুনে পুনে ন্যায়ালয়ৰ কাষ চপাত বাধা সুপ্ৰিম কোৰ্টৰ প্ৰথমে আৰক্ষীৰ ওচৰলৈ গৈ বিএনএছৰ ধাৰা অনুসৰি অভিযোগ দাখিলৰ আহ্বান গুৱাহাটী হাইকোৰ্টত ৰুজু হোৱা গোচৰৰ ওপৰতো এই নিৰ্দেশৰ প্ৰভাৱ পৰাৰ সম্ভাৱনা ব্যক্ত কৰিছে অধিবক্তাই এটা ব্ৰেকিং জনাইছো এই মুহূৰ্তত হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ত তৰা গোচৰ সন্দৰ্ভত শুনানিৰ অন্তত উচ্চতম ন্যায়ালয়ৰ দুজনীয়া বিচাৰপীঠৰ বিশেষ নিৰ্দেশ ঘৃণাসূচক মন্তব্যক লৈ পুনে পুনে ন্যায়ালয়ৰ কাষ চপাত বাধা সুপ্ৰিম কোৰ্টৰ প্ৰথমে আৰক্ষীৰ ওচৰলৈ গৈ বিএনএছৰ ধাৰা অনুসৰি অভিযোগ দাখিলৰ আহ্বান গুৱাহাটী হাইকোৰ্টৰ ৰুজু হোৱা গোচৰৰ ওপৰতো এই নিৰ্দেশৰ প্ৰভাৱ পৰাৰ সম্ভাৱনা আছে এই সম্ভাৱনা ব্যক্ত কৰিছে অধিবক্তাই সুপ্ৰিম কোৰ্টে নোট কৰিছে যে হেট স্পীচ এটা অত্যন্ত ঘৃণা প্ৰদৰ্শিত বস্তু এটা একদম আপোনাৰ এইটো যিকোনো প্ৰকাৰে ভাৰতত এলাউ কৰিব নালাগে ফাৰ্ষ্ট ষ্টপেজ পুলিচ ষ্টেচনে যদি আপোনাৰ এফআইআৰ নেমানে তেতিয়া আণ্ডাৰ ছেকশ্যন 200 আপুনি ডাইৰেক্টলি মেজিষ্ট্ৰেটলৈ যাব পাৰিব তো যেনেকৈ প্ৰক্ৰিয়াটো আছে সেই প্ৰক্ৰিয়া চলিব লাগিব বা আজিৰ তাৰিখত বিএনএছ বা বিএনএছএছত ধাৰাবিলাক আছে প্ৰভিজনছবিলাক আছে য'ত এইবিলাক এড্ৰেছ কৰিব পৰা যায় এইবিলাক বস্তু হেণ্ডেল কৰিব পৰা যায় তো সেই হিচাপে আপোনালোকে আগবাঢ়িব পাৰে তাৰ অৰ্থ হৈছে যেনেকৈ এফআইআৰ লজ কৰিব পৰা যায় এফআইআৰ যদি লজ নহয় তেতিয়া মেজিষ্ট্ৰেটে লজ কৰিব লাগিব তো সেই হিচাপে ডাইৰেকশ্যনছ দিয়া হৈছে ছেইম টাইমত এইটোও কৈ আছে সুপ্ৰিম কোৰ্টে যে কোৰ্টৰ সেইখিনি পাৰ্মিশ্যন বা পাৱাৰ্ছ নাই যোনটোত সিহঁতে লেজিছলেট বা আৰু সিহঁতে গাইডলাইনছ বা এইবোৰ ফ্ৰেম
শিক্ষক কেৰিয়াৰ বিশেষজ্ঞৰ বিশেষ টিপছ আপুনি সংগ্ৰহ কৰিলেনে আপোনাৰ কপিটো সংগ্ৰহ কৰিবৰ বাবে যোগাযোগ কৰক 7002317040 নম্বৰত ছাত্ৰ ছাত্ৰী চাকৰি প্ৰাৰ্থীৰ বাবে সঠিক গাইডেন্স কেনেকৈ পঢ়িব কি পঢ়িব প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে কি বিষয়ত গুৰুত্ব দিব ক'ত ওলাইছে চাকৰি কেনেকৈ আবেদন কৰিব এপিএছচিৰ ষ্টাডি মেটেৰিয়েল PIQ সম্ভাব্য প্ৰশ্ন উত্তৰৰ আৰ্হি সকলো পাব বিনামূলীয়াকৈ প্ৰতি মঙলবাৰে দৈনিক অসমৰ শিক্ষা চাকৰি লগতে অভিজ্ঞ শিক্ষক কেৰিয়াৰ বিশেষজ্ঞৰ বিশেষ টিপছ আপুনি সংগ্ৰহ কৰিলেনে আপোনাৰ কপিটো সংগ্ৰহ কৰিবৰ বাবে যোগাযোগ কৰক 7002317040 নম্বৰত ছাত্ৰ ছাত্ৰী চাকৰি প্ৰাৰ্থীৰ বাবে সঠিক গাইডেন্স কেনেকৈ পঢ়িব কি পঢ়িব প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে কি বিষয়ত গুৰুত্ব দিব ক'ত ওলাইছে চাকৰি কেনেকৈ আবেদন কৰিব এপিএছচিৰ ষ্টাডি মেটেৰিয়েল PIQ সম্ভাব্য প্ৰশ্ন উত্তৰৰ আৰ্হি অবধি এই মাত্র মঞ্চল এছএছ পরীক্ষাত সফলতা প্রতিভাধর শিক্ষার্থীর শ্রেষ্ঠ ঢুলিয়া নাগেৰাদেৱৰ শিল্পীৰ সাফল্য চিপাজাৰ 2টকৈ স্থানত আনন্দৰ জোৱাৰ চিপাজাৰ লেখাৰুপাৰাৰ অংকুৰজ্যোতি কলিতা নামৰ এগৰাকী ঢোলবাদক 90% নম্বৰেৰে এছএছত উত্তীৰ্ণ হৈছে অংকুৰজ্যোতি ঢোলবাদনৰ সমানে শৈক্ষিক দিশতো সফল হৈছে অংকুৰ চিপাজাৰৰে বন্দনা দেৱী উত্তীৰ্ণ হৈছে শিক্ষাৰ্থীৰে নাগেৰা নামৰ দলত বাদ্য সংগত কৰে বন্দনাই বাদ্য সংগত কৰি হাত খৰচ উলিয়াই বন্দনা দেৱীয়ে 86% নম্বৰেৰে উচ্চতৰ মাধ্যমিক পৰীক্ষাত উত্তীৰ্ণ হৈছে বন্দনা এই সন্দৰ্ভত চিপাজাৰৰ সংবাদে হেমচন্দ্ৰ ধৰ্মে যুৱতীৰ এক প্ৰতিবেদন আগবঢ়াইছে সদ্য ঘোষিত উচ্চতৰ মাধ্যমিক শিক্ষান্ত পৰীক্ষাত সাফল্য লাভ কৰা এগৰাকী ছাত্ৰীক লৈ এতিয়া সুখী হৈ পৰিছে এক উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে চিপাঝাৰৰ দক্ষিণ চুবুৰীত এখন ব্যক্তিগত বিদ্যালয়ৰ পৰা এইগৰাকী ছাত্ৰী বন্দনা দেৱীয়ে 86.2% নম্বৰ লৈ বিজ্ঞান শাখাত উত্তীৰ্ণ হৈছে এটা বিশেষ কথা হ'ল বন্দনা দেৱীয়ে এহাতে যেনে ধৰণে কলম চলায় তেনেদৰে তেওঁ এজোৰ প্ৰকাণ্ড ভৰতাল লৈ এটা নাগাৰা নামৰ দলত তাল সংগত কৰে এহাতে যদি কলম এহাতে তাল নিজৰ আৰ্থিক দৈন্যতাক প্ৰত্যাহ্বান হিচাপে লৈ পঢ়া শুনাত আগবাঢ়িছে যেহেতু ঘৰখনৰ আৰ্থিক অৱস্থা একেবাৰে বেয়া পিতৃয়ে দিন হাজিৰা কৰে যাৰ ফলত শিক্ষা দীক্ষাৰ কাৰণে যিখিনি আৰ্থিক প্ৰয়োজন সেইখিনি জৰাবৰ বাবে তেওঁ উৰে নিশা নাগাৰা নামত ব্যস্ত হৈ থাকে এটা নাগাৰা নামৰ দলত আমি বন্দনা দেৱীৰ গৃহত এই মুহূৰ্তত উপস্থিত আছোঁ ইয়াতে গাঁৱৰ একাংশ মহিলাও আছে সকলোৱে আজি উৎসাহী আৰু বন্দনা দেৱীৰ সৈতে আমি কথা পাতিম কেনেদৰে তেওঁ পঢ়া শুনা আগবঢ়াই নিছে যেহেতু এজোৰ ভৰতালেই এতিয়া আৰ্থিক উপাৰ্জনৰ সমল হৈ পৰিছে নমস্কাৰ মোৰ নাম শ্ৰী বন্দনা দেৱী মই পঢ়া শুনাৰ লগতে নাগাৰা নামৰ লগতো জড়িত আজি মোৰ পৰীক্ষাৰ ৰিজাল্ট দিছে তাত মই বিজ্ঞান শাখাৰ পৰা 86.2% নম্বৰ পাই উত্তীৰ্ণ হৈছোঁ আচলতে বহুত সুখী আজি মোৰ লগতে সমূহ গাঁওবাসী বহুত সুখী মই নামত যাই ৰাতি টোপনি ক্ষতি কৰি পঢ়ি এনেকৈ তুমি নাগাৰা নামত সোমাইছিলা মই ক্লাছ 8 মানৰ পৰা সোমাইছোঁ আজি প্ৰায় 7 বছৰ হয় এই 7টা বছৰ হয় 7টা বছৰ মই মেট্ৰিকৰ আগতো নামত গৈছিলোঁ এনেদৰে মেট্ৰিকো পাছ কৰিছোঁ আৰু হায়াৰ ছেকেণ্ডেৰী আগতো গৈছোঁ গৈ এনেদৰে পৰীক্ষা দিছোঁ আৰু উপস্থিত আছে যিটো নাগাৰা নামৰ দলত তাল সংগত কৰে সেই নাগাৰা নামৰ পাঠকগৰাকী আছে মৰমী শইকীয়া বাইদেউ যিহেতু আৰ্থিক অৱস্থা এনেকুৱা আপোনাৰ লগতে তাল সংগত কৰি বন্দনাই আজি এনেধৰণে সাফল্য লাভ কৰিছে নিশা টোপনি ক্ষতি কৰে
দিনত বিদ্যালয় কি ক'ব কষ্ট যথেষ্ট কৰিছে সুখী আমি বহুত ভাল লাগিছে আমাৰ চুবুৰীটো গাঁওবাসী বা আমাৰ নামৰ দলটো খুব আনন্দিত হৈছোঁ যে ইমান কষ্ট কৰি উঠি যে ইমান এটা ৰিজাল্ট কৰিছে তাতকৈ আৰু আনন্দ কি লাগে আচলতে আনন্দৰ চকু পানী ওলাইছে কান্দিছোঁ তাৰ কাৰণে এইটো কিন্তু কোনো দুখৰ নহয় আনন্দত খুব আনন্দিত হৈছোঁ মাত্ৰ এটাই কামনা কৰোঁ ভগৱন্তৰ ওচৰত যাতে আৰু ইয়াতকৈ কিবা ভাল যদি কৰিব বিচাৰে তাই মনে দি সেইখিনি যাতে কৰিব পাৰে ভগৱন্তৰ ওচৰত আমি তাকে প্ৰাৰ্থনা কৰিছোঁ আগুৱাই যাওঁ ৰাতিও টোপনি ক্ষতি কৰে আকৌ দিনত বিদ্যালয় এতিয়া তাই নামত যায় ৰাতি আৰু গাড়ীত টোপনি মাৰি আহে বাৰু পিছে আমাৰ ষ্টাফটো বহুত দিগদাৰ নকৰে তাই কলেজ আছে বুলি কয় নে কোৱাৰ লগে লগে তাইক টোপনি মাৰিব দিয়ে টোপনি মাৰি আহে অলপমান সময়হে গাড়ীত আৰু আহিয়ে তাই ৰাতিপুৱা কলেজত যায়ে আমি আচৰিত মানুহ কিনকৈ যাব কেতিয়াবা মানা কৰোঁ আকৌ নামত নগ'লেওতো ঘৰখন নচলে গতিকে বাইদেউক আৰু দুইজনীয়ে মোৰ মেইন পালি এওঁতো মোৰ আৰম্ভণিৰ পৰা গোটেই গুৰি ধৰোঁতা গতিকে দুজনী নগ'লে মোৰো অসুবিধা আৰু ইহঁত নগ'লে নাই ইহঁতৰ ঘৰখন চলাতো অসুবিধা গতিকে তেনেকৈ চলি আছোঁ ইহঁতো চলিছে ভগৱানে এইখিনি কৰিছে আমি খুব আনন্দিত হৈছোঁ আৰু এটা বিজ্ঞানৰ দৰে এটা বিষয় যে এটা জটিল বিষয় আৰু বন্দনাৰ প্ৰাথমিক বিদ্যালয়ৰ শিক্ষাগুৰুগৰাকী আছে বাইদেউ অলপ আগবাঢ়ি আহিব নমস্কাৰ ক'বলৈ আজি বহুত মানে মন গৈছে কিন্তু ভিতৰৰ পৰা ওলাই অহা নাই কিন্তু বন্দনাই যিটো সংগ্ৰাম কৰিছে মই সদায় লগ পাওঁ বিদ্যালয়ত যাওঁতে কি খাইছে কি নাই মই খবৰ পাতি লৈ থাকোঁ তাৰপিছত মই এদিন কৈছোঁ তাইক যে তই ইমান কষ্ট কৰিব নালাগে ৰাতি নামত যাব নালাগে টোপনি ক্ষতি হ'ব কিবা অসুখ হ'ব পঢ়াত দিগদাৰ হ'ব তই ৰাতিটো গধূলি মোৰ তালৈ আহ ৰাতি মই তোক পঢ়া সুবিধা দিম ভাত খাব দিম ভালকৈ ভাত খাবা মোৰ ঘৰত মানুহে নাই ছাৰ আৰু মই গতিকে তুমি ইয়াত আহ কিন্তু মই ঘৰৰ পৰা পাৰ্মিশ্যন ল'লোঁ কিন্তু তাই মাকক এৰি নাথাকে তেতিয়া অলপ জোৰ কৰিবলৈ বেয়াও হ'ল তাৰপিছত মাজে মাজে মই নামক যোৱা লগ পাওঁ মোৰ তাৰমানে হৃদয়খন মানে হেৰি হয় ভাগি যায় যে এনেকৈও ল'ৰা ছোৱালী পঢ়িব লাগে নেকি বাৰু আৰু মই ভগৱানক সদায় প্ৰাৰ্থনা কৰোঁ সদায় চাকি দিবগৈ মোৰ মনত পৰে বন্দনাৰ মুখখন যে অন্তত এজনী ছোৱালী তাতে ছোৱালী এগৰাকী উঠি অহা ছোৱালী এগৰাকী প্ৰতিভা সম্পন্ন যিহেতু মেধা শক্তি আছে সকলোৰে সহায় সহযোগিতাৰ প্ৰয়োজন আছে ভৱিষ্যতলৈ বন্দনা এইবাৰ আমি এফাকি বাইদেউ নাম গাই দিব বন্দনাৰ তাল সংগত কৰিব নাম গাড়ী আচলতে থিয় হৈ বহাত মানে ওজন যে থিয় হৈ লৈ বজাব দিগদাৰ তথাপিও চেষ্টা কৰিম তথাপিও আমাৰ দৰ্শকসকলৰ বাবে অ হৰি ৰাম ৰাম এটা ব্ৰেকিং পশ্চিম কাৰ্বি আংলঙত মাতৃ হত্যাত অভিযুক্তৰ মৃত্যু হৈছে মাতৃ সন্থা অভিযুক্ত পূজা মালঙৰ মৃত্যু হৈছে নিশা হঠাৎ হামৰেন জিলা কাৰাগাৰত অসুস্থ হৈ পৰে পূজা চিকিৎসালয়ত মৃত্যু পূজা মালঙৰ 22 এপ্ৰিলৰ নিশা মাতৃক শিৰচ্ছেদ কৰিছিল পূজা মালঙে মাতৃ অনুমাই মালঙক দাৰে ঘপিয়াই কৰিছিল হত্যা পিতৃ প্ৰেমেন্দ্ৰ মালঙৰ লগতে ভগ্নীকো দাৰে ঘপিয়াই আহত কৰিছিল পূজাই পশ্চিম কাৰ্বি আংলঙত মাতৃ হত্যাত অভিযুক্তৰ মৃত্যু হৈছে শিৰচ্ছেদ কৰিছিল পূজা মালঙে মাতৃ অনুমাই মালঙক দাৰে ঘপিয়াই কৰিছিল হত্যা পিতৃ প্ৰেমেন্দ্ৰ মালঙৰ লগতে ভগ্নীকো দাৰে ঘপিয়াই আহত কৰিছিল পূজাই মহানগৰীৰ পৰা সন্তানহীন হৈছে এজন লোক সোমবাৰৰ পৰা সন্তানে প্ৰণৱ গগৈৰ পাথৰকুৰিস্থিত ৰুদ্ৰাক্ষ কুন্দন এপাৰ্টমেণ্টৰ পৰা সন্তানহীন হৈছে লোকগৰাকী ঘৰৰ পৰা এখন স্কুটাৰত উঠি ওলাই গৈছিল প্ৰণৱ গগৈ ঘটনা সন্দৰ্ভত হাটগাঁও থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালৰ লোকে কোনো লোকে সন্তান পালে পৰিয়ালেৰে যোগাযোগৰ আহ্বান যোগাযোগ নম্বৰ হৈছে 988645807114 7086024777 7086090603 নম্বৰত যোগাযোগৰ আহ্বান জনাইছে পৰিয়ালৰ লোকে যোৱাকালি ৰাতিপুৱাৰ পৰা মোৰ স্বামী প্ৰণৱ গগৈ ঘৰত নাই নিজৰ ঘৰৰ পৰা ৰাতিপুৱা আমাৰ ছ'চাইটিৰ CC কেমেৰাত চোৱা সময়মতে 9:45
সময়ৰ পৰা ঘৰত নাই আৰু ৰাতিপুৱা যেতিয়া ঘৰৰ পৰা ওলাই গৈছে তেতিয়া মই শুই থকা অৱস্থাত গৈছে যিহেতু মোক মাত লগাই যোৱা নাই তো এতিয়ালৈকে যোৱাকালিৰ পৰা এতিয়ালৈকে মই একো খবৰ খাতি তেওঁ পোৱা নাই একো কণ্টেক্ট হোৱা নাই তেওঁৰ লগত মোৰ ফোনটো তেখেতে এৰি থৈ গৈছে আপোনালোকে মই অনুৰোধ কৰিছোঁ আপোনালোকে যদি তেখেতক ক'ৰবাত দেখা পায় ছ'চিয়েল মিডিয়াত প্ৰচাৰ কৰি দিব আৰু তলত দিয়া নাম্বাৰকেইটাত কণ্টেক্ট কৰিব নুমলীগড় তিনিআলিত কৃত্ৰিম বান 71 পৰ্যন্ত পানীত বুৰিল অঞ্চলটো ঘাইপথ নিৰ্মাণ কোম্পানীৰ বিজ্ঞানসন্মত পৰিকল্পনাৰ অভাৱ নিৰ্মাণৰ কোম্পানীৰ গাফিলতিৰ কুফল ভুগিছে অঞ্চলবাসীয়ে পথৰ পানী নিষ্কাশন ব্যৱস্থাৰ অনিয়মৰ বাবে এই পৰিস্থিতিৰ সৃষ্টি হয় আমি সেই দৃশ্য আপোনালোকক এই মুহূৰ্তত দেখুৱাইছোঁ নুমলীগড় তিনিআলিত এয়া হৈছে কৃত্ৰিম বান 71 পৰ্যন্ত পানীত বুৰিল এই অঞ্চলটো ঘাইপথ নিৰ্মাণ কোম্পানীৰ বিজ্ঞানসন্মত পৰিকল্পনাৰ অভাৱৰ ফল ভুগিবলগীয়া হৈছে অঞ্চলবাসীয়ে নিৰ্মাণ কোম্পানীৰ গাফিলতিৰ কুফল ভুগিছে অঞ্চলবাসীয়ে পথৰ পানী নিষ্কাশন ব্যৱস্থাৰ অনিয়মৰ বাবে এই পৰিস্থিতিৰ সৃষ্টি হয় আপোনালোকে দেখিবলৈ পাইছে যে নুমলীগড় তিনিআলিত এজাক বৰষুণতে কৃত্ৰিম বানপানীৰ সৃষ্টি হোৱা আমি দেখিবলৈ পাইছোঁ আচলতে ইয়াতে ফলেন কৰ্তৃপক্ষই যেনেদৰে ড্ৰেইনৰ ব্যৱস্থা কৰিব লাগিছিলে বিজ্ঞানসন্মতভাৱে ড্ৰেইনৰ ব্যৱস্থা নকৰাৰ ফলত আজি কৃত্ৰিম বানপানী পৰিৱেশৰ সৃষ্টি হৈছে নুমলীগড় তিনিআলিত আমি ফলেন কৰ্তৃপক্ষক দাবী উত্থাপন কৰিছোঁ যে তেখেতসকলে অতি সোনকালে ৰাইজৰ যাতায়াতি উপযোগী হ'ব পৰাকৈ এই পথটো নিৰ্মাণ কৰি উলিয়াব লাগে আৰু উপযুক্তভাৱে ড্ৰেইনৰ ব্যৱস্থা কৰিব লাগে যাৰ ফলত আমাৰ ৰাইজ যাতে ইয়াত তেখেতসকলে সমস্যাৰ সন্মুখীন নহয় তেখেতসকল ফলেন কৰ্তৃপক্ষক আমি দাবী উত্থাপন কৰিছোঁ মহানগৰীৰ বামুণী মৈদামৰ কলেজ পথত চাঞ্চল্যকৰ ঘটনা কৃত্ৰিম বানত উটি আহিল এখন কটা ভৰি জাবৰৰ দমত উদ্ধাৰ কটা ভৰিখনক লৈ স্থানীয় ৰাইজৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এয়া মানুহৰ কটা ভৰি নে কৃত্ৰিম ভৰি সেয়া বৰ্তমানেও নিশ্চিত নহয় মহানগৰীৰ বামুণী মৈদামৰ কলেজ পথত এই চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে কৃত্ৰিম বানত উটি আহিল এখন কটা ভৰি জাবৰৰ দমত উদ্ধাৰ কৰা হৈছে কটা ভৰিখনক লৈ স্থানীয় ৰাইজৰ মাজত তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে প্ৰতিক্ৰিয়া হৈছে অৱশ্যে এয়া মানুহৰ কটা ভৰি নে কৃত্ৰিম ভৰি সেয়া বৰ্তমানেও নিশ্চিত হোৱা নাই সামাজিক মাধ্যমত বহুল চৰ্চিত এটি গান নদী মোৰ প্ৰথম ভালপোৱা শীৰ্ষক গানটোৱে সৃষ্টি কৰিছে খলকনিৰ কৃত্ৰিম বুদ্ধিমত্তাৰে প্ৰস্তুত হৈছে এই গানটোৰ স্ৰষ্টাক লৈও অব্যাহত আছিল উৎকণ্ঠাৰ ডিমৰ ভাতৃভগ্নীয়ে প্ৰস্তুত কৰিছিল গানটোৰ কথা নৱনীতা চেতিয়াৰ গানটোৰ সুৰ কৰিছে অভিজিত লুথুৰি চেতিয়া পাটৰ আৰু দুয়োগৰাকীৰ সৈতে আমাৰ ডিমৰ সাংবাদিক গৌতম হীৰাই যুগুত কৰা এক প্ৰতিবেদন আছে কেনেধৰণে তেওঁলোকে পৰিকল্পনা কৰিছিল সেই সন্দৰ্ভত জানিবলৈ চেষ্টা কৰিছিল গৌতম হীৰাই যুগুত কৰা এক প্ৰতিবেদন এই মুহূৰ্তত আগবঢ়াই লৈছোঁ ছ'চিয়েল মিডিয়া প্লেটফৰ্ম ফেচবুক ইনষ্টাগ্ৰামত ধুমুহাৰ গতিৰে ভাইৰেল হৈছে এটি গীত আৰু সেই গীতটোৰ স্ৰষ্টাজনক লৈ এতিয়া সংগীত প্ৰেমীসকলৰ মাজত উৎকণ্ঠাৰ উৰ পৰা নাই সকলোৱে বিচাৰিছে ইমান দিনে ক'ত লুকাই আছিল এই যিজন শুৱলা কণ্ঠৰ শিল্পীজন এটা কথা আৰু ওলাইছিল যে এই গীতটো AI জৰিয়তে প্ৰস্তুত কৰা হৈছে আমি সেই শিল্পীজনক বিচাৰি আছিলোঁ আৰু তেখেতক ইতিমধ্যে আমি বিচাৰি পাইছোঁ ডিমু থাউৰা দলৰ ঘৰ আৰু সেইজন মোৰ সৈতে এই মুহূৰ্তত উপস্থিত আছে দাদা আপোনাক প্ৰথমতে শুভেচ্ছা জনাইছোঁ যে আপুনি এতিয়া ছ'চিয়েল মিডিয়াত সকলোতকৈ চৰ্চাৰ বিষয় হৈ পৰিছে ধন্যবাদ আপোনাকো ধন্যবাদ দিছোঁ হেৰি কৰাৰ বাবে মোৰ নাম অভিজিত লুথুৰি চেতিয়া পাটৰ ঘৰ মোৰ শিৱসাগৰ থাউৰাদল গাঁৱত এতিয়া আমি এই যিটো গীতটোৰ বিষয়ে জানিব বিচাৰিম গীতটো আছিলে নদী মোৰ প্ৰথম ভালপোৱা নদী মোৰ প্ৰথম ভালপোৱা যিটো গীত এতিয়া সকলোৱে ৰিলছ বনাইছে ফেচবুকত তেওঁলোকে শ্বেয়াৰ কৰিছে ইউটিউবত শ্বেয়াৰ কৰিছে সেই গীতটো কেনেধৰণে প্ৰস্তুত কৰিছিল তাৰ আঁৰৰ কিছু কথা জানিব বিচাৰিছোঁ বহুতে ক'ব বিচাৰিছে যে এইটো এটা AI প্ৰস্তুত গীত আপুনি গোৱা নহয় কি ক'ব এই মুহূৰ্তত হয় প্ৰথমে কওঁ মই কোনো শিল্পী বা গায়ক নহয় মই গান ভাল পাওঁ গান কবিতা লিখিছিলোঁ আপোনাৰ পৰিচয়টো সম্পূৰ্ণ দি লওক ক'ত চাকৰি কৰে আপুনি মই ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ এজন কনিষ্ঠ অভিযন্তা ইনষ্ট্ৰুমেণ্টেশ্যনৰ সোণাৰীত মোৰ ডিউটি তাতে কৰোঁ এই গানৰ এইটো একচুৱেলি আহিলে মই প্ৰথম কবিতা লিখিছিলোঁ তাৰ পৰা লাহে লাহে ভাবিলোঁ অকণমান কবিতা পাঠ কৰি চেনেল বনাওঁ
তাৰ পৰা অলপকৈ শিকি গানৰ এই বস্তুখিনিলৈ আগবাঢ়িলোঁ আৰু এতিয়া যিটো কৈছে এআই গোৱা বা এনেকুৱা মানুহে গোৱা হয় নহয় তো এইখিনি ডেফিনেটলি যিটো আমাৰ ফাইনেল আউটপুট হৈছে সেইটো এআইৰ জৰিয়তে হৈছে তাত কোনো মানে সেইটো কোনো মিছা ক'বলগীয়া বা তেনেকুৱা একো নাই সেইটো ফাইনেল আউটপুটটো কমপ্লিট এআই কিন্তু তাত যিখিনি কথা যিখিনি সুৰ কৰা সেইখিনি মেনুৱেলি কৰা সেইখিনি কাষ্টমাইজ কৰা তো এআইক লৈ মানুহৰ অকণমান কিছুমান এতিয়াও গম পায় অলপ হেৰি আছে বাৰু ডাউট আছে কেনেকুৱা কি হয় তো সেইখিনি ডেফিনেটলি এইটো এআই হয় ফাইনেল ভকেলটো কমপ্লিট এআই ইয়াৰ মাজতে আৰু এটা কথা ক'ব লাগিব যিটো গীতটোৰ যিখিনি শব্দ গাঁথনি সকলোৱে সেইখিনিক লৈও আচলতে বহুত ভাল পাইছে খুব সুন্দৰকৈ লিখিছে আৰু সকলোৱে জানিব বিচাৰিছিল যে গীতটো কোনে লিখিছিল আৰু সেয়াও এই অভিজিত লুথুৰি চেতিয়া পাটৰৰ বায়েক আমাৰ সৈতে আছে বাইদেউ আপোনাকো স্বাগতম জনাইছোঁ এটা সুন্দৰ গীত আপোনালোকে ৰাইজলৈ উপহাৰ দিছে কথাখিনি ইমান সুন্দৰ হৈছে যে সকলোৱে গীতটো যোনে লিখিছিলে তেওঁকো চিনি পাব বিচাৰিছিলে আৰু আমি ND24 আপোনাক আজি ৰাইজৰ মাজত চিনাকি কৰাই দিছোঁ হয় ধন্যবাদ গৌতম মই ইয়াৰ পৰাই সমূহ অসমবাসীক নমস্কাৰ জনাইছোঁ আৰু আপোনালোকে এই গীতটিক এনেকুৱা ধৰণে আঁকোৱালি লোৱাৰ বাবে মই সশ্ৰদ্ধ প্ৰণিপাত জনাইছোঁ আপোনালোকক আচলতে গীতটো মই লিখিছিলোঁ আৰু অৱশ্যে মই তাৰ বিষয়ত ইয়াত দেখিছোঁ যে কোনোবাই হয়তো কিছুমানে কৈছিলে যে এআই লিখা গীত এইটো এআই লিখা গীত নহয় মই নিজে লিখা গীত আৰু মই আগৰ পৰা সৰু সুৰাকৈ এনেই কবিতা চবিতা লিখোঁ কেতিয়াবা পেপাৰ পত্ৰও দিছিলোঁ কিছুমান ওলাইছিলে কিছুমান প্ৰকাশ নহৈছিলে আৰু তেনেকৈ থাকিলে শেহতীয়াভাৱে 3টা গীত দিছিলোঁ মই লিখি আৰু নদী মোৰ প্ৰথম ভাল পোৱা কিয় এই মৌনতা আৰু নুপুৰৰ ৰঞ্জনী তাৰ ভিতৰত শ্ৰোতা জনতাই নদী মোৰ প্ৰথম ভাল পোৱা বেছি ভাল পাইছে আৰু ভাল লাগিছে সেইটো কাৰণে যে তেওঁলোকে ইমান মৰমেৰে গীত এটি আঁকোৱালি লৈছে বাইদেউৰ আৰু এটা পৰিচয় আছে বাইদেউ এগৰাকী অধিবক্তা হয় গতিকে বাইদেউক ধন্যবাদ জনাইছোঁ মই আপোনাৰ সৈতে অকণমান জানিব বিচাৰিছোঁ এতিয়া গীতটো যদি অকণমান দুলাইন গাই দিয়ে কাৰণ এআই যি গাইছে সেইটো হয় আপুনিও স্বীকাৰ কৰিছে অকণমান সামঞ্জস্য মানুহে গম পাব যে আপোনাৰ ভইচটো হয় নে নহয় এতিয়া মই গাই দিলে হয়তো মানুহে ভয়ে খাব নেকি কাৰণ যিহেতু মই গায়ক নহয় তো ফাইনেল প্ৰথম আৰম্ভণি যিকেইটা সুৰকেইটা সেইকেইটা বায়ে দিছিলে নদী মোৰ প্ৰথম ভাল পোৱা তো এতিয়া ঠিক আছে যিহেতু আপোনালোকে অনুৰোধ কৰিছে গতিকে মই প্ৰথম লাইনকেইটা অকণমান গুণগুণাই দিবলৈ বিচাৰিছোঁ আপোনালোকে গম পাব এআই বা এনেকুৱা জৰিয়তে কিমান ডিফাৰেঞ্চ এটা আহি পৰে নদী মোৰ প্ৰথম ভাল পোৱা আল ফুলে বুকুতে সজোৱা নদী মোৰ প্ৰথম ভাল পোৱা আল ফুলে বুকুতে সজোৱা হয় ধন্যবাদ জনাইছোঁ আৰু এটা কথা জানিব বিচাৰিছোঁ যিটো মিউজিক আৰু যিটো গানটো ৰেকৰ্ডিং কৰিছিলে এই কামখিনি ক'ত কৰিছিলে আপুনি এইখিনি সম্পূৰ্ণ নিজৰ ঘৰতে কৰা মানে চব এআইৰ জৰিয়তে কৰা হয় ছফ্টৱেৰতে কৰা গোটেইখিনি ইয়াত কোনো ফিজিকেল ইনষ্ট্ৰুমেণ্ট তেনেকুৱা একো ইউজ হোৱা নাছিলে তো এইখিনি সম্পূৰ্ণ ছফ্টৱেৰতে কৰা মানে ট্ৰেক ৱাইজ বনোৱা কিছু এআই ডেফিনেটলি এআই আমি ছাপোৰ্ট লৈছোঁ কমপ্লিট অলপ সময় লাগিছিলে ফাইনেল আউটপুটটো উলিয়াবলৈকে দ্বিতীয় আৰু কিবা আহি আছে নেকি দ্বিতীয় আছে প্ৰজেক্ট কিছুমান আছে ভাবি মানে ড্ৰাফ্ট কৰি থোৱা আছে এইখিনি চাই লওঁ কেনেকুৱা মানুহে কিমান আদৰি লয় আৰু প্ৰথমো আমি দিওঁতে খুব মানে ভয়ে দিছিলোঁ একচুৱেলি মানুহৰ মাজত এইটো প্ৰচলন ইমান হ'বনে নহয় এআই ভকেল এটা কাৰণ আমি অত্যন্ত দুখত আছিলোঁ যিহেতু আমাৰ আটাইতকৈ হিয়াৰ আমঠু জুবিন গাৰ্গ হেৰাই গৈছিলে সেইটো এটা ভয় আছিলে তাৰ মাজতে যদি এনেকুৱাকৈ এটা ভকেলত আমি গান এটা এৰি দিওঁ ডেফিনেটলি মইতো প্ৰথম ভাবিছিলোঁ খুব চাগে গালি খাম দেই মানুহৰ পৰা এইটো কি কাম কৰিছে বুলি কিন্তু ৰাইজে আদৰি ল'লে আৰু একচুৱেলি কথা সুৰ সেইখিনি হয়তো ভাল পালে তেওঁলোকে হয় ধন্যবাদ জনাইছোঁ আৰু এয়া আছিল অভিজিত লুথুৰি চেতিয়া পাটৰ তেখেতে এই তাৰিখত এআইৰ জৰিয়তে গীত প্ৰস্তুত কৰি তেখেতে জনপ্ৰিয়তা লাভ কৰিবলৈ সক্ষম হৈছে আৰু ইতিমধ্যেই তেখেতৰ ইউটিউব চেনেলত এই গীতটোৱে মিলিয়ন ভিউজ পাবলৈ সক্ষম হৈছে নতুন বিৰলা উপছ এক্সটেৰিয়ৰ পেইণ্টত